আসসালামু আলাইকুম। দেশ বা দেশৰ বাহিৰত যোনে যিটো স্থানৰ পৰা মোৰ ভিডিঅ'টো চাই আছে, আপোনাক মোৰ চেনেলৰ পৰা অসংখ্য ধন্যবাদ জনাইছোঁ। বন্ধুসকল, আজি মই ভিডিঅ'টোত কথা পাতিম যে আপোনাৰ মুৰ্গীৰ ঠাণ্ডা লাগিলে বা চৰ্দি কাহ হ'লে আপুনি ঘৰত কেনেকৈ মেডিচিন বনাব, সেই বিষয়ে মই এই ভিডিঅ'টোত কিছুমান তথ্য দাঙি ধৰিম। সো আপোনালোকে ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চাই থাকক। বন্ধুসকল, বছৰৰ এপ্ৰিল, মে', জুন, জুলাই এইবিলাক মাহত বেলেগ মাহতকৈ প্ৰচুৰ পৰিমাণে বৰষুণ হয়, আৰু সেই বৰষুণত আমাৰ বহুতৰে ফাৰ্মৰ মুৰ্গীবিলাক তিতি ঠাণ্ডা লাগি যায়, জ্বৰ কাহ এইবিলাক দেখা দিয়ে। পাছত আমাৰ মুৰ্গীবিলাকে দুৰ্বল হৈ মৃত্যুমুখলৈ পৰে। চ' বন্ধুসকল, আজি মই এনেকুৱা মেডিচিন এটা দেখুৱাম যে আপুনি ঘৰতেই বনাই ল'ব পাৰে। আপোনাৰ মুৰ্গীৰ যদি চৰ্দি কাহ কিবা ঠাণ্ডা লাগে, তেনেহ'লে আপোনাৰ ঘৰতে আপুনি নিজে প্ৰস্তুত কৰি ল'ব পাৰে এইটো মেডিচিন। চ' বন্ধুসকল চাওক, মই মেডিচিনটো কেনেকৈ বনাই আছোঁ, কি দি আছোঁ, আপোনালোকে চাওক। বন্ধুসকল, এই মেডিচিনটো বনাবলৈ আপোনাৰ প্ৰথমে প্ৰয়োজন হ'ব তেজপাত। আপোনাৰ দুটামান তেজপাত লৈ ল'ব, আৰু দৰকাৰ পৰিব আপোনাৰ অলপ আদা লৈ ল'ব, আৰু আপোনাৰ অলপ পিঁয়াজ ল'ব। পিঁয়াজটো এনেকৈ কাটি ল'ব পিচ পিচ কৰি। আদা দিয়া হয় যদি কিবা ইনফ্লামেশ্যন হয়, তেনেহ'লে আদায়ে আপোনাৰ ভাল কৰি দিব। আৰু আপোনাৰ তেজপাতটো আপোনাৰ যদি কিবা ঘাঁ হৈ যায় মুৰ্গীৰ শ্বাসনলীত, তেতিয়াহ'লে এই তেজপাতে ভাল কৰে। লগতে অলপ ৰচুন লৈ ল'ব। ৰচুন নেচাৰেল এণ্টিবায়'টিক হয়, ধুনীয়াকৈ এইবিলাক লৈ ল'ব। আৰু অলপ লং ইলাচি লৈ ল'ব। এইবিলাক আপোনাৰ চৰ্দিৰ কাৰণে বহুত ভাল। আপোনাৰ মুৰ্গীৰ যিটো ডিঙি আছে এইটো একদম ক্লিয়াৰ কৰি দিয়ে। লং আৰু ইলাচিয়ে এইটো বহুত প্ৰয়োজনীয় এইটো মেডিচিন বনোৱাত। এনেকৈ লৈ ল'ব 3-4টামান লং ইলাচি। এইবিলাক লোৱাৰ পিছত অলপ আপোনাৰ জিৰা লৈ পানীটো ঠাণ্ডা হ'বলৈ দিব। ঠাণ্ডা হোৱাৰ পিছত আপোনাৰ যিটো ড্ৰিংকাৰত আপুনি মুৰ্গীবিলাকক খাবলৈ দিয়ে, সেইটো ড্ৰিংকাৰত এই পানীখিনি ধুনীয়াকৈ দি দিব। আৰু এনেই চেকি দিব নালাগে। চব যিবিলাক তলত ৰৈ যায়, পিঁয়াজ আদা ৰচুন চবকেইটা মিলাই কৰি দি দিব। সিহঁত আপোনাৰ এইবিলাকো খাই দিয়ে। এইবিলাকো খালে সিহঁতৰ বেমাৰৰ কাৰণে বহুত ভাল হয়।
এয়া বন্ধুসকল আপোনালোকে চাই আছে মই ডিংকাৰত এই মেডিচিনটো দি দিছোঁ সিহঁতে ধুনীয়াকৈ খাই আছে আৰু বন্ধুসকল এই মেডিচিনটো আপুনি 1 পৰা 3 দিন ব্যৱহাৰ কৰিলে মুৰ্গীৰ যিবিলাক ঠাণ্ডা লগা বেমাৰ আছে জ্বৰ কাহ এইবিলাক সমস্যা সমাধান হৈ যাব হে বন্ধুসকল এইটো আপোনালোকে দিবলৈ চেষ্টা কৰিব বন্ধুসকল আজিৰ ভিডিঅ'টো মই এইখিনিতে সমাপ্ত কৰিছোঁ যদি মোৰ ভিডিঅ'টো ভাল লাগে প্লিজ কমেণ্ট বক্সত জনাব আৰু এটা লাইক দি দিব আৰু বন্ধুসকল মোৰ ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত অলপ শ্বেয়াৰ কৰি দিয়ক যাতে ঘৰত মেডিচিন বনাই আপোনালোকৰ মুৰ্গীৰ জ্বৰ কাহ যিবিলাক ঠাণ্ডা লগা সমস্যা আছে সব আমি ঘৰতেই সমাধান কৰিব পাৰি সো প্লিজ ভিডিঅ'টো আপোনালোকৰ ফাৰ্মাৰ বন্ধুসকলৰ লগত অলপ শ্বেয়াৰ কৰি দিব আৰু বন্ধুসকল যদি মোৰ চেনেলটো এতিয়ালৈ সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি নিজৰ কৰি লওক কাৰণ মই সদায় এইটো চেনেলত এনেকুৱা মুৰ্গীৰ বা বিভিন্ন কৃষি ৰিলেটেড ভিডিঅ' মই সদায় আপলোড দিবলৈ চেষ্টা কৰোঁ সো আপোনালোকে যদি ভাল পায় কৃষি বস্তু চাবলৈ তেনেহ'লে মোৰ চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি নিজৰ কৰি লওক বন্ধুসকল মোৰ ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চোৱাৰ বাবে অসংখ্য ধন্যবাদ জনাইছোঁ